সেইদিনা কুকুৰ পোৱালিটো গোটেই ৰাতি কান্দি থাকিল। কোনোবা তাৰ ওচৰলৈ আহিলে সি মনে মনে থাকে আৰু আঁতৰি আহিলেই সি পুনৰ কান্দিব আৰম্ভ কৰে। তাৰ চিঞৰত ৰনে ৰাতি শুব পৰা নাছিল। সি কাণ দুখন দুহাতেৰে বন্ধ কৰি বাৰে বাৰে মাকক জগাইছিল আৰু কৈছিল, মা, সি কান্দি আছে। ৰাতিপুৱা দেউতাকে ৰণক বুজালে যে তেওঁ ৰণৰ কাৰণে এটা ভাল কুকুৰ পোৱালি আনি দিব। ৰণৰ মতে ভালকৈ যত্ন ল'লে এইটো পোৱালিও ভাল হ'ব। পিছত মাকৰ বুজনিত ৰনে আগৰ ঠাইত কুকুৰ পোৱালিটো থবলৈ মান্তি হ'ল। মাকে তাক ক'লে যে যোৱা ৰাতি পোৱালিটোৱে মাকক মনত পৰিহে ইমানকৈ কান্দিছিল। অলপ ডাঙৰ হ'লে পোৱালিয়ে এনেকৈ কন্দা কটা নকৰে। সেয়েহে পোৱালিটো এমাহমানৰ পাছত ঘৰলৈ আনিবলৈ তেওঁ ক'লে। মাকে কুকুৰ পোৱালিটো পলিথিনৰ মোনা এটাত ভৰাই ৰণৰ হাতত দিলে। সি দুখেৰে সৈতে কুকুৰ পোৱালিটো মাকজনীৰ ওচৰত থৈ আহিলগৈ। কুকুৰ পোৱালিটোৰ মাত শুনাৰ লগে লগে কুকুৰ মাকজনী ক'ৰবাৰ পৰা দৌৰি অহা বুলি সি পিছত মাকক কৈছিল। কাহিনীটো কণ্টিনিউ চলি থাকিব আগলৈ।